জুম কৰি কৰি মাৰি দিও ডাঙৰ জানো কি চাই আছে অ হেদিন ধৰি গল মানে এ তেৰ বিদে ভাল চাই ভাল চাই একদম ঘূৰাই ঘূৰাই দেখো এ হৈ বৈ হৈ বৈ মানে মজা হ'ব মাছলি হৈ আছে মজা লাগিব মাছলি সাইডৰ ডাঙৰ জানো কি আছে কি জানো हाला के माने पानी नए बोकाल गोल गोल तमने लुजार